নমস্কার, মই পৰিয়ে পৰিভ্ৰমণ ব্লগৰ অন্য এটি ভিডিঅ' সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো বহুত ভালেই আছে। আৰু মই লৈ আহিছোঁ আজি আপোনালোকৰ মাজলৈ মই হাতে ফুল কৰা, নিজে হাতে ফুল কৰা কেইযোৰমান কাপোৰ। আৰু আপোনালোকে চাব কাপোৰকেইযোৰ, ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব বুলি আশা কৰিছোঁ। আৰু যদি নতুন ভিউৱাৰসকলে চাই আছে, সেইটোৱে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব, তেতিয়া মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব। আৰু কাপোৰকেইযোৰ কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব। আৰু তেতিয়াহ'লে আৰম্ভ কৰোঁ আজি ভিডিঅ'টো। আৰু এই কাপোৰকেইযোৰ আনি থৈছোঁ। প্ৰথমতে এযোৰ কাপোৰ লৈছোঁ, এযোৰ ইয়াৰ হৈছে চাদৰখন অৰেঞ্জ কালাৰ আৰু মেখেলা ব্লাউজ হৈছে গ্ৰীণ। আৰু এযোৰ হৈছে কাঞ্জীৱন পাট বুলি কয়, কাঞ্জীৱন পাটৰ হয়, এযোৰ চাদাকৈ কিনিবলৈ পায়। আৰু প্ৰথমতে মই দেখাই দিছোঁ ইয়াৰ মেখেলাখন, মেখেলাখন হৈছে গ্ৰীণ কালাৰ। এখন আহিব মেখেলাখন, আৰু এইটো এইখন মেখেলাখন, মেখেলাখনত বহুত ৰঙৰ ফুল দি থোৱা আছে, ব্লেক, য়েল্লো আৰু ব্লু, এইফালে দি থোৱা আছে ৰেড য়েল্লো। আৰু এইখন হৈছে গ্ৰীণ কালাৰ মেখেলাখন। আৰু ইয়াৰ ব্লাউজৰ পিচটো আহিব এনেকৈ, এইটো ব্লাউজৰ পিচ, এইটো ছাইড মানে হেণ্ডত থাকিব, এইটো ব্লাউজৰ পিচ। আৰু ইয়াৰ চাদৰখন হৈছে অৰেঞ্জ কালাৰ, অৰেঞ্জ কালাৰ চাদৰখন। আৰু চাদৰখন হৈছে এইখন, মাজত এটা গেৰু ষ্টাইলত দিয়া হৈছে, এইটো গেৰু ডিজাইন বুলি কয়, এইটো গেৰু ষ্টাইলত দিয়া হৈছে। এইখন হৈছে চাদৰখন, আৰু এখন চাদৰখন এনেকৈ পিন্ধিলে মাজত আহিব, এইটো মাজত এইটো ফুল আহিব। ইয়াতো মেখেলাখনৰ ডিজাইনতে ফুল কৰা হৈছে, আৰু মেখেলাখনৰ ডিজাইনতে ফুল কৰা হৈছে, আৰু মেখেলাখনৰ কালাৰ, যিটো কালাৰ দিয়া হৈছে সূতা মানে সেইটোকে ইয়াত দিয়া হৈছে, এইটো ব্লেক য়েল্লো দিয়া হৈছে, আৰু গ্ৰীণ য়েল্লো, আৰু তেনেকৈ য়েল্লো গ্ৰীণ তেনেকৈ দিয়া হৈছে এইটো মাজত। আৰু মাজত এনেকৈ এটা সৰু সৰু বুটা কৰি দিয়া হৈছে, আৰু আগটোত দিয়া হৈছে এনেধৰণে। আৰু এইযোৰ এযোৰ এক নম্বৰ কাপোৰ। আৰু এই কাপোৰযোৰ কেনেকুৱা লাগিছে কমেণ্ট কৰিবলৈ জান নাপাহৰিব। আৰু এযোৰ হৈ গ'ল, আৰু আন এযোৰ কাপোৰ লগাইছোঁ। আৰু চাদৰখনত দহি কৰিবলৈ আছে, দহি কৰিলে নিশ্চয় ভাল লাগিব, দহি কৰিবলৈ আছে। আৰু এযোৰ মেখেলা আৰু ব্লাউজ হৈছে চকলেট কালাৰ, আৰু চাদৰখন হৈছে হোৱাইট কালাৰ। আৰু ইয়াৰ মেখেলাখন প্ৰথমতে দেখাই দিছোঁ, ইয়াৰ মেখেলাখন এইখন আহিব ইয়াৰ মেখেলা, এইখন দেখা পাইছে চাগে, এইখন মেখেলা। ইয়াত গ্ৰীণ, হোৱাইট আৰু য়েল্লো, ইয়াত তিনিটা কালাৰ কৰা হৈছে এইখন মেখেলাখন, এটা এটা পাহাৰ ডিজাইনত দিছোঁ। আৰু ইয়াৰ ব্লাউজৰ পিচটো হৈছে এইটো আহিব হাতত মানে হেণ্ডত, এইটো পৰাকৈ ফুল কৰিছোঁ। আৰু ইয়াৰ চাদৰখন হৈছে এইখন হোৱাইট কালাৰৰ চাদৰখন। এইখন মেখেলাখনত যেনেধৰণে মানে দিছোঁ ফুলটো, তেনেধৰণে চাদৰৰ আগটোতো দিছোঁ, এইটো ৰেড য়েল্লো আৰু গ্ৰীণ, ৰেড য়েল্লো গ্ৰীণ চাদৰখনৰ আগদুটাত দিছোঁ, আৰু মাজত দিছোঁ এইটো। মানে চাদৰখন ল'লে মানে আহিব আপোনাৰ এইটো আগত থাকিব, আৰু এইটো মানে এনেকৈ গাত পৰিব, মাজত পৰিব এইটো এনেকৈ। আৰু ইয়াৰ ব্লাউজটো আহিব এইটো আৰু মেখেলাখন এইটো এযোৰ হৈছে দুই নম্বৰ কাপোৰ, মানে এযোৰ দুই নম্বৰযোৰ কৰিছোঁ মই, দুযোৰ কাপোৰ আৰু নিজে কৰিছোঁ, নিজ হাতেৰে ফুল কৰিছোঁ এযোৰ কাপোৰ। আৰু কমেণ্ট কৰি জনাব কাপোৰযোৰ কেনেকুৱা লাগিছে। আৰু এখন লৈ আনিছোঁ চাদৰ, এখনো একেই কাঞ্জীৱন পাটৰে হয় চাদৰ। ইয়াৰ মই মেখেলা মানে কি হ'ল, ইয়াত মই জোৰ কৰিম, ইয়াত য়েল্লো কালাৰ মেখেলা দিম, কিন্তু অৱশ্যে মেখেলাখন মই এতিয়া ফুল কৰা নাই, ফুল কৰিবলৈ আছে মেখেলাখন, কাৰণ মই কটনৰ কাপোৰ এযোৰ কৰি থকা হৈছে, সেইবাবে মানে মই ইয়াৰ মেখেলাখন ফুল কৰা নাই, চাদৰখন কৰি গ'ল, যিহেতু চাদৰখনকে মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। চাদৰখন হৈছে এইখন, আৰু এইখনো মই গেৰু ষ্টাইলত দিছোঁ, এযোৰ কাঞ্জীৱন পাট, এইখন এইটো মাজত দিছোঁ গেৰু ষ্টাইল, এইকেইটা মাজত দিছোঁ। আৰু ইয়াৰ আগটো হ'ব এনেকৈ, ইয়াৰ আগটো এনেকৈ দিছোঁ মই, য়েল্লো আৰু হোৱাইট ৰেড তেনেকৈ মানে ফুল কৰি দিছোঁ। আৰু ইয়াত এনেকৈ পাৰি দিছোঁ অৰেঞ্জ কালাৰৰ, আৰু ইয়াত দহি পাতিলোঁ চাদৰখন, য়েল্লো কালাৰৰ দহি পাতিলোঁ। আৰু এইখনো দিছোঁ এনেকৈ গেৰু ষ্টাইল দিছোঁ, এনেকৈ থাকিব, এইটো আচলতে গেৰু ষ্টাইল, মাজত এইটো এনেকৈ মাজত পৰিব, এখিত পৰিব গেৰু ষ্টাইল, এখিত পৰিব মাজত। আৰু মাজৰ ফুলটো দিছোঁ এনেকৈ এনেকৈ কৰি দিছোঁ, ইয়াত দিছোঁ য়েল্লো দুপাহ, ৰেড কালাৰ দুপাহ, তেনেকৈ দুপাহ দুপাহকৈ কৰি দিছোঁ এখন চাদৰ।
আৰু এখনো কাঞ্জি বনৰ হয় এখন কেনেকুৱা লাগিছে জনাবলে নাপাহৰিব আৰু এতিয়া জুৰ কাপোৰ নহয় মানে জুৰ কাপোৰ আৰু এদুজুৰে দেখালো আপোনালোকক আৰু এখন সিংগল চাদৰ দেখালো আৰু এতিয়া লৈ আহিছো এখন সাদা বগা মেখেলা আৰু এইখন বগা মেখেলা এই মেখেলাখনত মই এনেধৰণে ফুল কৰি দিছোঁ এখন সাধাৰণতে নামঘৰলৈ পিন্ধি যাবৰ কাৰণে ভাল হয় এনেকুৱা বগা মেখেলাখনত এখন এইবোৰ বহুত কম দামী হয় এইবোৰ 100 টকা দি কিনিছিলোঁ বহুত ছফ্ট হয় কটনৰ হয় মেখেলাখন আৰু ইয়াতে এনেধৰণে ফুল কৰি ল'লোঁ এখন মেখেলাখন আৰু এখন মেখেলা আৰু এখন মেখেলা এইখন এখন মেখেলা আৰু এইখন মেখেলাও একেই এইখনো 100 টকাৰে লয় মেখেলাখন এখন কটনৰ হয় ঘৰত বোৱা বুলিয়ে কয় সাধাৰণতে কটনৰ হয় ইমান পিয়ৰ কটন নহয় তথাপিতো মেখেলাখন আমাৰ কম দামী মেখেলা আমি যদি ফুল কৰি লওঁ নিশ্চয় পিন্ধিবলৈ আমাৰ ক'ৰবাত যাবলৈ ভাল হয় চ' এইখন এখন মেখেলা এখন এনেধৰণে ফুল কৰিছোঁ এখন এখন ছিংগুল মেখেলা এনেকৈ এপাহ এপাহকৈ দিছোঁ আৰু মাজত এনেকৈ গোল গোলকৈ দি দিছোঁ এখন এখন হৈছে মেখেলা এখন এখন মেখেলা চ' ইমানেই আছিলে মোৰ হাতে এম্ব্ৰইডাৰী কৰা ফুলৰ হাতে ফুল কৰা কাপোৰ আৰু মই কৰি আছোঁ বৰ্তমান সেইকেইযোৰ মই নেদেখাওঁ এতিয়া কৰি হ'লে নিশ্চয় দেখাই দিম আৰু আজি কাপোৰকেইযোৰ কেনেকুৱা লাগিলে আৰু কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু মই মানে ইমান বিশেষ দামৰ কাপোৰ নকৰোঁ ইমান দামী দামী কাপোৰবোৰ নকৰোঁ অকণ কমটি দামৰ কাপোৰবোৰতে কৰোঁ বাৰু ফুলো ইমান বেছি হেভিকৈ নকৰোঁ যিহেতু আমাৰ বেছি হেভিকৈ কৰিবলৈ হ'লে সূতাও বেছি বহুত বেছি লাগে চ' অকণমান ছিম্পুলকৈ কৰোঁ ছিম্পুল ছিম্পুল কাপোৰকেইযোৰ দেখাই দিলোঁ আৰু কাপোৰকেইযোৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো শেষালৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ নতুন এটা ভিডিঅ' এতিয়া আকৌ লগ পাম আজিলৈ বাই বাই।